আই পি এলৰ ইতিহাসত সপ্তমবাৰলৈ প্ৰথম বলতে আউট হ'ল বিৰাট কোহলি। শূন্য ৰাণত বিদায় 10 বাৰ। ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে 23 এপ্ৰিল দেওবাৰে অংশ লোৱা আই পি এলৰ মেচখনত প্ৰথম বলতে দুৰ্ভাগ্যজনকভাৱে আউট হয় ভাৰতীয় ক্ৰিকেট দলৰ তাৰকা বেটাৰ বিৰাট কোহলি। চলিত আই পি এলত প্ৰথমবাৰৰ বাবে তেওঁ এনেদৰে আউট হ'ল। এই পৰ্যন্ত সকলো মিলি আই পি এলত মুঠ 7 বাৰ প্ৰথম বলত আউট হ'ল আৰ চি বিৰ প্ৰাক্তন অধিনায়কজন। যোৱা বছৰ 3 বাৰ তেওঁ আউট হৈছিল প্ৰথম বলত। ইয়াকে ধৰি আই পি এলত মুঠ 10 বাৰ 0 ৰাণত বিদায় ল'লে কোহলিয়ে। দেওবাৰে ঘৰুৱা খেলপথাৰত অনুৰাগীক নিৰাশ কৰি প্ৰথম বলতে খেলপথাৰ এৰে তাৰকাগৰাকীয়ে। বেয়া শ্বট খেলাৰ বাবেই কোহলি আউট হোৱা বুলি বিশেষজ্ঞই মন্তব্য কৰিছে। 10 বল্টৰ বলত এল বি ডব্লিউ হয় কোহলি। উল্লেখ্য যে প্ৰথম বলত আউট হোৱাৰ ক্ষেত্ৰত কোহলিৰ সৈতে 23 এপ্ৰিল দিনটো বিশেষভাৱে জড়িত হৈ আছে। দেওবাৰকে ধৰি 23 এপ্ৰিলত 3 বাৰ প্ৰথম বলতে আউট হ'ল কোহলি। প্ৰথমবাৰ কে কে আৰৰ বিৰুদ্ধে ইডেনত প্ৰথম বলত আউট হৈছিল কোহলি। সেইবাৰ আৰ চি বিৰ দৰে তাৰকাখচিত দলটো মাত্ৰ 49 ৰাণত অল আউট হৈছিল। যোৱা বছৰ ঘৰুৱা খেলপথাৰত হায়দৰাবাদৰ বিৰুদ্ধে প্ৰথম বলত আউট হৈছিল কোহলি। এইবাৰ প্ৰথম বলত আউট হ'ল তেওঁ ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে। যোৱাবাৰ হায়দৰাবাদৰ বিৰুদ্ধে 2খন লীগ মেচত প্ৰথম বলত আউট হৈছিল কোহলি। ইয়াৰে প্ৰথমবাৰ মাৰ্কো জানচেনৰ বলত আৰু দ্বিতীয়বাৰ জগদীশ খুচিতৰ বলত। এনে অবাঞ্ছিত অভিলেখৰ গৰাকী হৈও তেওঁ আজিও দেশৰ তাৰকা খেলুৱৈ। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।